নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ ইউটিউব চেনেল কুমাৰ বসন্ত আসামলৈ। 15টা গুৰুত্বপূৰ্ণ খবৰ আগবঢ়াইছোঁ আপোনালোকৰ কাৰণে। 1 নম্বৰ খবৰটো হ'ল যে অসমৰ বাহিৰত যিসকল লোক এই লকডাউনত থাকিব লগা হ'ল, সেইসকলৰ নিশ্চয় আৰ্থিকভাৱে কিছু সমস্যাৰ সন্মুখীন হৈছে। তাৰ কাৰণে অসম চৰকাৰে এটা সাহায্য দিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে। গতিকে মই আপোনালোকক ফোন নম্বৰটো শ্বেয়াৰ কৰোঁ। প্ৰথমটোৰ খবৰ সেইটো হৈছে 9615471547। আপোনালোকে যদি এই নাম্বাৰটো পোৱা নাই তেতিয়াহ'লে নোট কৰি লওক, মই কৈ দিছোঁ 9615471547, আকৌ 1547। এই নাম্বাৰত যদি অসমৰ বাহিৰত থকাসকল, মানে অসমৰ যিসকল বাসিন্দা অসমত বৰ্তমান নাই বাহিৰত আছে, সেইসকলে এই নাম্বাৰত ফোন কৰিলে তেওঁলোকে যি সাহায্য পাব লাগে তাৰ কাৰণে এটা ব্যৱস্থা কৰিছে। গতিকে আপোনালোকে এইটো কথা শ্বেয়াৰ কৰক যে আপোনালোকৰ যদি কোনোবা চিনাকি অসমৰ বাহিৰত আছে তেতিয়াহ'লে এই নম্বৰটো শ্বেয়াৰ কৰক। এই নাম্বাৰত ফোন কৰাৰ লগে লগে ফোনটো আপোনালোকে গম পাই যাব যে ডিটেইলছ ইয়াৰ পৰা গ্ৰহণ কৰিব আৰু বেংকৰ তথ্য পাতি বিচাৰিব, সেই নাম্বাৰত আৰ্থিক সাহাৰ্য পৰৱৰ্তী সময়ত আগবঢ়াব। এতিয়া 2 নম্বৰ খবৰটো হৈছে যে অসমত 30জনলৈ বৃদ্ধি পালে COVID-19 আক্ৰান্তৰ সংখ্যা। শেহতীয়াকৈ যিজন ব্যক্তি COVID-19 পজিটিভ ওলাইছে তেখেত ধুবুৰীৰ হয়, আৰু এই ধুবুৰীত যি শেহতীয়া 30 নম্বৰজন ওলাইছে, আৰু তাৰ উপৰিও নাগালেণ্ডৰ প্ৰথমজন কৰোণাত আক্ৰান্ত ৰোগী ধৰা পৰিছে, আৰু নাগালেণ্ডত ধৰা পৰাজনো অসমৰ বাসিন্দা নহয়, অৱশ্যে গুৱাহাটী মেডিকেল কলেজ এণ্ড হস্পিটেলত চিকিৎসাধীন হৈ আছে। এতিয়া মই আপোনালোকলৈ আগবঢ়াইছোঁ 3 নম্বৰ খবৰটো। 3 নম্বৰ খবৰটো হৈছে যে ভাৰতৰ COVID-19 আক্ৰান্ত সৰ্বাধিক আক্ৰান্ত হোৱা ৰাজ্যখন হৈছে মহাৰাষ্ট্ৰ। প্ৰথম স্থানত আছে, দ্বিতীয় স্থানত দিল্লী, তৃতীয় স্থানত তামিলনাডু, চতুৰ্থ স্থানত ৰাজস্থান আৰু পঞ্চম স্থানত মধ্যপ্ৰদেশ। মই 5খন জিলা একাদিক্ৰমে কৈ দিলোঁ, আৰু লগতে সংখ্যাটো কৈ দিওঁ যে মহাৰাষ্ট্ৰত 1982জন আক্ৰান্ত হৈছে আৰু মৃত্যু হৈছে 149জন। দিল্লীত আক্ৰান্ত সংখ্যাটো হৈছে 1154, মৃত্যু হৈছে 24জন। তামিলনাডুত আক্ৰান্ত হৈছে 1075জন, মৃত্যু হৈছে 11জন। ৰাজস্থানত আক্ৰান্ত হৈছে 804জন, মৃত্যু হৈছে 11জন। মধ্যপ্ৰদেশত 562জন আৰু মৃত্যু হৈছে 43জন। এয়া হৈছে আজি 13 এপ্ৰিললৈকে আহি পোৱা তথ্য। এতিয়া 4 নম্বৰ খবৰটো হৈছে যে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ বিৰুদ্ধে অদায়িত্বশীল মন্তব্য কৰি পদবী হেৰুৱাইছে উপ মুখ্যমন্ত্ৰীয়ে। COVID-19 বাবে লকডাউনত খাদ্য সংকটত পৰা লোকক ৰেচন নিদিয়া বুলি অদায়িত্বশীল আৰু আপত্তিজনক মন্তব্য কৰিছিলে। ই এটা গুৰুত্বপূৰ্ণ কথা হৈছে। আমাৰ বহুতে ছ'চিয়েল মিডিয়াত আপত্তিজনক মন্তব্য কৰি গেপাৰ হোৱাৰ নিচিনাকৈ এইবাৰ নিজৰ মুখ্যমন্ত্ৰীৰ বিপক্ষেই কথা কৈ পদবী হেৰুৱাইছে মণিপুৰৰ উপ মুখ্যমন্ত্ৰীয়ে। এবাৰ মই 5 নম্বৰ খবৰটো দিছোঁ যে এই মুহূৰ্তলৈকে আহি পোৱা তথ্যমতে বিশ্বত আক্ৰান্ত হৈছে 18,53,429জন COVID-19 আৰু মৃত্যু হৈছে এই মুহূৰ্তলৈকে 1,14,254জন, আৰু ইয়াৰে আৰোগ্য লাভ কৰিছে 4,23,354জনে। এতিয়া মই আপোনালোকলৈ আগবঢ়াইছোঁ 6 নম্বৰ খবৰটো। 6 নম্বৰ খবৰটো হৈছে যে ভাৰতত এতিয়ালৈকে আক্ৰান্তৰ সংখ্যাটো হৈছে 9,211জন আৰু মৃত্যু হৈছে 311জন। মৃত্যুৰ হাৰ ভাৰতৰ ক্ষেত্ৰত 3.59% আৰু ভাৰতৰ চুবুৰীয়া পাকিস্তানত আক্ৰান্তৰ সংখ্যাটো হৈছে 5,374জন, মৃত্যু হৈছে 93জন। ইয়াৰ লগতে মই আপোনালোকক আগবঢ়াওঁ যে ভাৰতৰ নিকটৱৰ্তী কেইখনমান দেশৰ তথ্য। শ্ৰীলংকাত এই মুহূৰ্তলৈকে আক্ৰান্তৰ সংখ্যা হৈছে 210জন, মৃত্যু হৈছে 7জন। ভূটানত আক্ৰান্তৰ সংখ্যাটো যথেষ্ট কম, ভূটানত মাত্ৰ 5জন আক্ৰান্ত হৈছে আৰু এতিয়ালৈকে কোনো লোক মৃত্যু হোৱা নাই আৰু 2জন সুস্থ হৈছে। নেপালত আক্ৰান্তৰ সংখ্যাটো কমি আছিলে, 6জন হৈ আছিলে, কিন্তু শেহতীয়াকৈ 13জন হৈছে আৰু নেপালত কোনো লোকৰ মৃত্যু হোৱা নাই আৰু আক্ৰান্তৰ সংখ্যাটো 13। আৰু বাংলাদেশত কিন্তু বৃদ্ধি পাইছে, বাংলাদেশত কম হৈ আছিলে, এতিয়া শেহতীয়াকৈ 621জন COVID-19 আক্ৰান্ত হৈছে। তাৰ লগতে আপোনালোকক জনাম ম্যানমাৰৰ কথা, ভাৰতৰ চুবুৰীয়া। ম্যানমাৰত 41জন আক্ৰান্ত হৈছে আৰু 4জনৰ মৃত্যু হৈছে। এতিয়া আপোনালোকক মই 7 নম্বৰটো খবৰ দিম। 7 নম্বৰ খবৰটো হৈছে যে আজিৰ পৰা সুৰাৰ বিপণীসমূহ খুলিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। ইতিমধ্যে হয়তো আপোনালোকে গমেই পাইছে, দিনৰ 10 বজাৰ পৰা বিয়লি 5 বজালৈকে সুৰাৰ বিপণীসমূহ খুলিবলৈ আবকাৰী বিভাগে সিদ্ধান্ত গ্ৰহণ কৰিছে।
অৱশ্যে সামাজিক দূৰত্ব বৰ্তাই ৰাখিব লাগিব গ্ৰাহকসকলে, আৰু হেণ্ড চেনিটাইজাৰৰ ব্যৱস্থা থাকিব লাগিব, প্ৰশাসনে এইখিনি নীতি নিয়ম বান্ধি দিছে। এতিয়া বহুতে এই ক্ষেত্ৰত হয়তো আপত্তি কৰিছে যে সুৰাৰ বিপণীসমূহ কেলেই খুলি দিব লাগে, কিন্তু চৰকাৰৰ যিহেতু ৰাজহৰ কথা আছে, চৰকাৰ এখন চলিবলৈ বা জনসাধাৰণক উপকৃত কৰিব পৰাকৈ যিটো ৰাজহ সংগ্ৰহ হ'ব লাগে, যদি সুৰাৰ বিপণীসমূহ বন্ধ হৈ থাকে তেতিয়াহ'লে চৰকাৰ আৰ্থিকভাৱে দুৰ্বল হৈ যায় আৰু আমাৰ জনসাধাৰণক সহায় কৰিবলৈ চৰকাৰখন অপাৰগ হয়। এতিয়া মই আপোনালোকলৈ আগবঢ়াইছোঁ আঠ নম্বৰ খবৰ। আঠ নম্বৰ খবৰটো হৈছে যে বিশ্বৰ মই মূলতঃ দহখন দেশৰ প্ৰথমে কৈ ল'ম যে COVID-19 আক্ৰান্ত হোৱা প্ৰথম স্থান দ্বিতীয় স্থান হিচাপে যদি আমি কওঁ, মানে সৰ্বোচ্চ ক'ত হৈছে আমেৰিকাত। আমেৰিকাত 560,433 আক্ৰান্ত হৈছে আমেৰিকাত। আৰু দ্বিতীয় স্থানত আছে স্পেইন, 1,64,000 পাৰ হৈ গৈছে। ইটালীত 1,56,000 পাৰ হৈ গৈছে ইটালী তৃতীয় স্থান। ফ্ৰান্স হৈছে চতুৰ্থ স্থান, 1,32,000 পাৰ হৈ গৈছে। জাৰ্মানী হৈছে পঞ্চম স্থানত, 1,27,000 পাৰ হৈ গৈছে। ছয় নম্বৰ স্থানত আছে ব্ৰিটেইন, 84,000 পাৰ হৈ গৈছে। চীন সপ্তম স্থানত আছে, চীনতে COVID-19 উৎপত্তি বুলি কোৱা হয়, তাৰ চীন আছে এতিয়া সপ্তম স্থানত, 82,160 আক্ৰান্ত। আৰু অষ্টম স্থানত আছে ইৰাণ, ইৰাণত 71,686। আৰু ন নম্বৰ স্থানত আছে তুৰ্কী, তুৰ্কীত 56,956 হৈছে। আৰু বেলজিয়াম আছে দশম স্থানত, বেলজিয়ামত মৃত্যু হৈছে আক্ৰান্ত হৈছে 29,647। এতিয়া আপোনালোকক মই 10টা স্থান ক'লোঁ, হয়তো আপুনি জানিব বিচাৰিছে যে ভাৰত কেই নম্বৰ স্থানত আছে। সেই তথ্যটো দি থৈছোঁ যে ভাৰত বিশ্বৰ ভিতৰত COVID-19 এই যদি আমি সৰ্বোচ্চ আক্ৰান্ত হিচাপে ধৰি লওঁ তেতিয়া ভাৰত আছে 22 নম্বৰত। এতিয়া মই 10টা স্থান ক'লোঁ, 11 নম্বৰ স্থানত আছে নেডাৰলেণ্ড, 12 নম্বৰ স্থানত ছুইজাৰলেণ্ড, 13 নম্বৰত আছে কানাডা, 14ত আছে ব্ৰাজিল, 15ত আছে পৰ্তুগাল, 16ত আছে ৰুছ, 17ত আছে অষ্ট্ৰিয়া, 18ত আছে ইজৰাইল, 19ত আছে দক্ষিণ কোৰিয়া, 20ত আছে ছুইডেন, 21ত আছে আয়াৰলেণ্ড আৰু 22ত আছে ভাৰত। এইখিনিতে মই আপোনালোকক জনাই থওঁ যে মৃত্যুৰ ক্ষেত্ৰত সৰ্বোচ্চ ক'ত হৈছে। মৃত্যুৰ ক্ষেত্ৰত যদি আমি কওঁ, প্ৰথম স্থানত আছে আমেৰিকা, 22,115। এতিয়া আমেৰিকা দুটা ক্ষেত্ৰতে প্ৰথম স্থান, আক্ৰান্তৰ ক্ষেত্ৰতো প্ৰথম আৰু মৃত্যুৰ ক্ষেত্ৰতো প্ৰথম। দ্বিতীয় স্থানত আছে ইটালী, ইটালীত 19,899। তৃতীয় স্থানত আছে স্পেইন, 17,209 মৃত্যুৰ ক্ষেত্ৰত। তাৰপিছত চতুৰ্থ স্থানত ফ্ৰান্স, 14,393। তাৰপিছতে পঞ্চম স্থানত আছে ব্ৰিটেইন, 10,612। তাৰপিছত ছয় নম্বৰ স্থানত আছে ইৰাণ, ইৰাণত 4,474। সাত নম্বৰ স্থানত আছে বেলজিয়াম, বেলজিয়াম হৈছে 3,600। আঠ নম্বৰ স্থানত আছে চীন, 3,341। ন নম্বৰ স্থানত আছে জাৰ্মানী, 3,022। আৰু দহ নম্বৰ স্থানত আছে তুৰ্কী, 1,98। এতিয়া মই আপোনালোকক বিশ্বৰ খবৰটো দিলোঁ, এতিয়া মই ন নম্বৰ খবৰটো দিব বিচাৰিছোঁ। তো ন নম্বৰ খবৰটো হৈছে যে বিশ্বৰ ভিতৰত এতিয়া মই আপোনালোকক ভাৰতৰ স্থানটো ক'লোঁ, এতিয়া ক'ম ভাৰতত যি 9,240 আক্ৰান্ত হৈছে COVID-19ত, তে ভাৰতৰ মুঠ 364 জিলাত COVID-19 সংক্ৰমণ হৈছে। আৰু যদিও লকডাউন দীৰ্ঘদিন ধৰি হৈয়ে আছে, কিছুমান ৰাজ্যত ভাৰতৰ এই COVID-19ৰ সংক্ৰমণটো বৃদ্ধি পাই গৈয়ে আছে। এতিয়া মই আপোনালোকক 11 নম্বৰ খবৰটো দিম। 11 নম্বৰ খবৰটো হৈছে ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী বৰিছ জনছন আৰোগ্য হৈছে। তেখেতে ICU-টো আছিলে, গতিকে সেইটো এটা গুৰুত্বপূৰ্ণ খবৰ। ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী বৰিছ জনছন আক্ৰান্ত হৈছে, আৰোগ্য লাভ কৰিছে। এতিয়া মই 11 নম্বৰ খবৰতে আপোনালোকক আৰু এটা তথ্য জনাওঁ, সেইটো হৈছে যে তামিলনাডুৰ 8গৰাকী চিকিৎসক আৰু 5গৰাকী নাৰ্ছ COVID-19ত আক্ৰান্ত হৈছে। এইটো এটা বৰ গুৰুত্বপূৰ্ণ কথা, যেনেকৈ ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীৰ দৰে লোকো COVID-19ত আক্ৰান্ত হৈছে, কিন্তু চিকিৎসক নাৰ্ছো আক্ৰান্ত হোৱাটো যথেষ্ট উদ্বেগজনক কথা। এতিয়া মই আপোনালোকক 12 নম্বৰ খবৰটো দিওঁ, সেইটো হৈছে আৰোগ্য সেতু নামৰ এটা এপছ মুকলি কৰা হৈছে, আমাৰ প্ৰত্যেকৰ কাৰণে প্ৰয়োজন। আপোনালোকে প্লে' ষ্ট'ৰত আৰোগ্য সেতু বুলি লিখি সেই এপছটো ডাউনলোড কৰি লওক। COVID-19ৰ ক্ষেত্ৰত এইটো প্ৰস্তুত কৰিছে, আপোনালোকে যথেষ্টখিনি তথ্য পাব, সতৰ্ক হ'ব পাৰিব। আৰোগ্য সেতু এপছটো আপোনালোকে প্লে' ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। 13 নম্বৰ খবৰটো হৈছে যে ভাৰতে 13খন দেশলৈ হাইড্ৰক্সিক্লৰোকুইন ৰপ্তানি কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু ভাৰতত যিমানখিনি হাইড্ৰক্সিক্লৰোকুইন লাগে COVID-19ৰ চিকিৎসাৰ বাবে, সেইখিনি মজুত আছে বুলি স্বাস্থ্য বিভাগৰ পৰা তথ্য প্ৰকাশ। আৰু ডিজৰখিনি ৰাখি 13খন দেশলৈ ভাৰতে ৰপ্তানি কৰাটো এটা গুৰুত্বপূৰ্ণ বিষয় হৈ পৰিছে। এতিয়া 14 নম্বৰ খবৰ হৈছে যে অসমত এতিয়ালৈকে 3,209 চেম্পুল
সংগ্ৰহ কৰা হৈছে কোভিড নাইণ্টিনৰ ক্ষেত্ৰত। আৰু তাৰে 3070টা নিগেটিভ হৈছে, আৰু আপোনাৰ গম পায় যে 30জন আক্ৰান্ত হৈছে। আৰু নাগালেণ্ডৰজন যিহেতু আমাৰ অসমত চিকিৎসাধীন হৈ আছে, গতিকে নাগালেণ্ডৰজনৰ সৈতে ধৰি 31জন পজিটিভত আছে আৰু 109জনৰ তথ্য পাবলৈ আছে। গতিকে এইখিনি স্বাস্থ্যমন্ত্ৰীয়ে শেহতীয়াকৈ দিয়া তথ্য। আৰু মই আপোনালোকক শেষত 15 নম্বৰ খবৰটো দিওঁ, সেইটো হৈছে যে চাহ বাগিচাসমূহ 7 বজাৰ পৰা 3 বজালৈ খোল খাব অসমৰ ক্ষেত্ৰত, আৰু 50% কৰ্মচাৰীহে উপস্থিত থাকিব লাগিব, সামাজিক দূৰত্বকে ধৰি বাকীখিনি নীতি নিয়ম মানি চলিব লাগিব। গতিকে চাহ বাগানৰ কাৰণে এইটো এটা ভাল খবৰ আহিছে। আজিৰ ভিডিঅ'টোত আপোনালোকক মই এই 15টা খবৰ দিলোঁ। কোনকেইটা খবৰ আপোনালোকে ভাল বুলি ভাবিছে কমেণ্ট কৰি জনাব। আপোনালোকৰ কাৰণে শেহতীয়া তথ্য পাতিৰে সৈতে অসমৰ লগতে ভাৰতৰ বিশ্বৰ সকলোখিনি খবৰ গোটাই মই আগবঢ়ালোঁ। আজিলৈ ইমানটা সামৰণি মাৰিছোঁ। নতুন এটা ভিডিঅ'ত পুনৰ লগ পাম। ইউটিউবত চাই থাকিব কুমাৰ বসন্ত আসাম, আৰু চেনেলটো ছাবস্ক্রাইব নাই কৰা যদি ছাবস্ক্রাইব কৰিব, ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ। জয় অসম।